গুড মৰ্ণিং ফ্ৰেণ্ডছ, মই নিৰ্মালিকা হিচাপে আপোনালোকক স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি কোনো ধৰণৰ ৰেচিপি ভিডিঅ' লৈ অহা নাই বা কোনো ধৰণৰ ব্লগ নহয়, আচলতে জাষ্ট মই আপোনালোকৰ লগত কথা পাতিব বিচাৰিছোঁ। লকডাউন বুলি চাগে আপোনালোকে সদায় ঘৰতে আছে আৰু চাগে ব'ৰ হৈ আছে, আৰু আমিও যিমান পাৰোঁ ঘৰৰ ভিতৰতে আছোঁ আচলতে। কিন্তু কিছুমান মানুহ লকডাউন কিছু কিছু জেগাত অকণমান শিথিল কৰাৰ কাৰণে ইমান ভিৰ দেখা পাইছোঁ, ইমান ট্ৰেফিক জাম দেখা পাইছোঁ, অকল মানে নিউজত দেখিলে গম পাওঁ যে আচলতে মানুহে চাগে কৰোণাৰ ভয়ত ঘৰৰ ভিতৰত থকা নাছিল, তেওঁলোকে জাষ্ট চৰকাৰৰ আদেশহে পালন কৰিছিল। আৰু যিয়ে প্ৰকৃতাৰ্থতে মহামাৰী যিটো বেমাৰ সেইটোক ভয় কৰিছে, তেওঁলোকে কিন্তু এনে অনৰ্থক বা য'ত কাম নাথাকে তাত কিন্তু ওলাই নাহে। কিছুসংখ্যক মানুহৰ ভুলৰ কাৰণে আমাৰ যিবিলাক মানুহে মানে লকডাউনটো ভালদৰে পালন কৰিছে তেওঁলোকৰ ওপৰত বহুত মানে বাধা আহি পৰে। কাৰণ কিয় মই কৈছোঁ, আজি আমি লকডাউনত প্ৰায় বহুত কেইদিনে ঘৰৰ ভিতৰতে সোমাই আছোঁ, আৰু লকডাউনটো শেষ হোৱাৰ পিছতেই যে আমি ভালদৰে নিজৰ কামত ঘূৰি যাব পাৰিম সেয়াও নহয়। কাৰণ কিছু কিছু ক্ষেত্ৰত যিবিলাক লোকৰ বা দোকান আছে, যিয়ে ধৰক চৰকাৰী কাম কৰি আছে আৰু যিয়ে ধৰক পাচলিৰ দোকান দি আছে, তেওঁলোকে লকডাউনটো শেষ হোৱাৰ পিছতেই কামত যোগদান কৰিব পাৰিব। কিন্তু আমাৰ নিচিনা যিয়ে ধৰক কোনো ধৰণৰ চৰকাৰী চাকৰি নাই বা কোনো ধৰণৰ প্ৰাইভেট চাকৰি নাই, তেনে লোকৰ আমি যদিকে চিনেমা ইণ্ডাষ্ট্ৰিত কাম কৰি আছোঁ, এজ এ মেকআপ আৰ্টিষ্ট হওক বা এজ এ ডান্সাৰ হওক বা এজ এ এক্ট্ৰেছ আছে বা এক্টৰ আছে, যিবিলাকে আমাৰ এই ফিল্ম জগতৰ লগত জড়িত হৈ আছে, তেওঁলোকৰ কাম কেতিয়া ষ্টাৰ্ট হ'ব হয়তো আমি ক'ব নোৱাৰিম। আৰু তেওঁলোকৰো ঘৰত বহুত প্ৰব্লেম হৈছে, সেইটো আমি ভালদৰে গম পাওঁ। আমি এতিয়া যাম বুলিয়ে ক'তো যাব নোৱাৰোঁ বা আমি ক'তো কাম ষ্টাৰ্ট কৰিম বুলি আমি ক'তো কাম ষ্টাৰ্ট কৰিব নোৱাৰোঁ। গতিকে আমি যিবিলাক ভাবোঁ, আমি যেনেকৈ লকডাউনটো পালন কৰিছোঁ, ঠিক তেনেদৰে কিছুমান মানুহো ভালদৰে পালন কৰিব লাগে মই ভাবোঁ। কাৰণ কিছু কিছু জেগাত শিথিল কৰাৰ কাৰণেই ইমান ভয়াৱহভাৱে মানুহবিলাক ওলাই আহিছে, ইমান মানে হেঁচা ওপৰা। কালিতো মই ফেচবুকৰ ফটো এখনত পালোঁ, কিন্তু ঠাই কোনডোখৰ ঠাইত আছিলে মই পাহৰি গ'লোঁ, এনেকুৱা লাইন দেখিছোঁ যে কি ক'ব, যে আমাৰ ভাৰতবৰ্ষত কৰোণা এতিয়াও মুক্ত হোৱাই নাই, অসমতো কৰোণা মুক্ত হোৱাই নাই, যে আমি যদি সকলোৱে যদি ওলাই যাওঁ আপুনি গম পাব নেকি যে আপোনাৰ গাত কৰোণা নাহিব বুলি। আচলতে বহুত ডাঙৰ এটা চেপ্টাৰ, এতিয়া এই ভিডিঅ'ৰ জৰিয়তে আমি ইমানখিনি কথা পাতিব নোৱাৰোঁ। যি কি নহওক, যি হ'ব ভগৱানে চাই আছে, নিশ্চয় ভাল দিন আহিবই। মই আজি আপোনালোকৰ লগত এটা বস্তু শ্বেয়াৰ কৰিব বিচাৰিছোঁ, লকডাউন বুলি আপোনালোকে কি কৰিলে। মই কিন্তু লকডাউন বুলি বহুত বস্তু বনাব ট্ৰাই কৰিলোঁ, ৰেচিপি চালোঁ ইউটিউবত, মই য'ত নেকি ইমান ৰেচিপি বনাই ভাল নাপাইছিলোঁ, য'ত নেকি মই ইমান কিটচেনত সোমাই ভাল পোৱা নাছিলোঁ, কিন্তু লকডাউনে আমি মই গম পাইছোঁ যে বহুতোকে মানে খাদ্যৰ প্ৰতি মানে বনোৱাৰ প্ৰতি মানে আকৰ্ষণ কৰি পেলাইছে। চাগে তেওঁলোকে শিকিছে মানে লকডাউনৰ ফলত, কাৰণ ঘৰতে বহি কি কৰিব, যাৰ কিতাপ পঢ়িব মন আছে তেওঁলোকে কিতাপ পঢ়িছে, যোনে গেম খেলি ভাল পায় মোবাইলত তেওঁলোকে গেম খেলিছে, আৰু মই কোনো ধৰণৰ গেম খেলি ভাল নাপাওঁ আৰু কিতাপ বহুত কম পঢ়ি ভাল পাওঁ, মানে আগত বহুত পঢ়িছিলোঁ কিন্তু সেই অভ্যাসটো এতিয়া অকণমান নাইকিয়া হৈ গৈছে। সেইকাৰণে মই ইউটিউবৰ পৰা ইমান ৰেচিপি ট্ৰাই কৰিলোঁ, কিন্তু দুৰ্ভাগ্যগতভাৱে মই এতিয়ালৈকে এটা ভালদৰে কেক বনাব নোৱাৰিলোঁ, আৰু কেক মই কমচে কম 10 বাৰ ট্ৰাই কৰিলোঁ। মই ফটো আপোনালোকক দেখুৱাব পাৰোঁ, আৰু মই যেনেকৈ ৰেচিপিটো চাই আছোঁ, ধৰি লওক বেকিং পাউডাৰ দিব লাগে, কণী দিব লাগে, মই আটা দিব পাৰে বা কিতাপ ময়দা দিব পাৰে, মই বহুত ধুনীয়াকৈ মই ৰেচিপিটো চাই লওঁ যে য়েছ মই এতিয়া ৰেচিপিটো কৰিম, মই কেকটো বনাম। কিন্তু যেতিয়া মই গুলি পেলাই যেতিয়া বনাই থৈ দিওঁ, কেকটো নুফুলে। ঘৰৰ পৰা মাহঁতেও কয় তই কেক বনোৱা তই বাদ দে, তোৰ কেকেই নুফুলে। যি কি নহওক, তথাপিও খাইছোঁ, মই তেনেকুৱা কেইখনমান ফটো আছে আপোনালোকক শ্বেয়াৰ কৰিম। কিন্তু হাৰ মনা নাছিলোঁ, সদায় ট্ৰাই কৰিছিলোঁ কেক বনাবৰ কাৰণে। কেক বনালোঁ, তাৰপিছত মই বেচনৰ লাড্ডু বনাব ট্ৰাই কৰিলোঁ এদিন, সেইটোও ভাল নহ'ল, পূৰা সেমেকি গ'ল, সেইটোও ভাল নহ'ল। তাৰপিছত মই এদিন বনালোঁ কেকৰ পিছত বেচনৰ লাড্ডু, তাৰপিছত নিমকি বনাইছোঁ, কিন্তু নিমকিটো পাৰফেক্ট হৈছে, কাটা নিমকি সেইটো পাৰফেক্ট হৈছে। মই তাৰ ফটো আপোনালোকক পঠাম, মানে কি কয় ইয়াত দি দিম।
তাৰপিছত বনালো ৰসগোল্লা। ৰসগোল্লাটো ইমান টাইট হৈ গ'ল যে মই ৰেচিপিটো চাইছিলোঁ, গাখীৰখিনি উতাল মানে যেতিয়া উতল আহে, আমাৰ ভাষা কৰিলোঁ মানে মিৰ্জা ভাষা কেতিয়াবা আহি যায় উতাল অহা বুলি কওঁ, কিন্তু উতল আহিল যেতিয়া, তেতিয়া উতল আহিলে বোলে নেমু পানী দি দিব লাগে নতুবা ভিনেগাৰ দি দিব লাগে, মই দি দিলোঁ। তাৰপিছত কোনে জানে যে ৰসগোল্লাটো স্পঞ্জ ৰসগোল্লা নহৈ পেলাই মস্ত এটা শিলগুটিৰ নিচিনা হৈ গৈছে, ইমান টাইট ৰসগোল্লা, য'ত নেকি মই আইতাৰ কাৰণে বনাইছিলোঁ। আৰু আইতা আমাৰ মিৰ্জাত থাকে, আইতাৰ অকণমান গা বেয়া, পাথৰ হৈছে, মই ভাবিছোঁ আইতাৰ কাৰণে ধুনীয়াকৈ বনাই দি পঠাওঁ, কিন্তু সেই ৰসগোল্লাকেইটা শিলগুটিৰ নিচিনা টান হৈ গ'ল, সিটোও দিব নোৱাৰিলোঁ। তাৰপিছত আহিল মই চুজিৰ লালমোহন বনালোঁ, সেইটো খাব পৰা অৱস্থাত আহিছিলে, কিন্তু চাইজটো ভাল নহ'ল, ফটো আছে যদি দেখুৱাব পাৰিম। সেইটোৱে লকডাউনত মই এইবোৰে কৰি আছিলোঁ। আৰু আহক মই এতিয়া আপোনালোকক পুৰণি এলবামৰ মাজলৈ লৈ যাওঁ, মই অকণমান স্মৃতি ৰোমন্থন কৰোঁ আৰু পুৰণি লকডাউন উপলক্ষে মানে পুৰণি এলবামবিলাক চকুত পৰে। কিন্তু মোৰ লগত এখনেই এলবাম আছে, বেছি এলবাম নাই, কাৰণ আজিকালিৰ দিনত মানুহে এইটো এলবামত ইমান ফটো নাৰাখেই, আৰু চব হাৰ্ড ডিস্কত ৰাখে বা কম্পিউটাৰত ৰাখে, তো সেইকাৰণে ইমানখিনি ফটোৰ এলবাম নাই মোৰ লগত, এখনেই আছে। তথাপিও দুই এটা মই ফটো শ্বেয়াৰ কৰোঁ, আৰু মই ক'ত পঢ়িছিলোঁ আপোনালোকে এই ফটোৰ মাজতে দেখুৱাইছোঁ। বলক, মোৰ বুলিবলৈ এইখনেই এখন এলবাম আছে আৰু এখন এই এলবাম, আৰু এখন মোৰ একদম দুবছৰমান তিনিবছৰমান আগৰ এখন ফটো য'ত মই এনেকৈ ফ্ৰেম কৰি থৈ দিছিলোঁ, আৰু আপোনালোকক আজি দেখুৱাব বিচাৰিছোঁ মই অতি মৰমৰ এটা স্পীচ য'ত আমি ইয়াতে চাই থাকি ভাল লাগে ইহঁতক, ইহঁতে মাছকেইটা একেবাৰে ধুনীয়াকৈ খেলি থাকে, ডাঙৰো হৈছে আচলতে মাছকেইটা বাৰু। আৰু মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ, আৰু মোৰ ভিডিঅ'ত প্ৰায় মোৰ দেউতা মা ইমান নাহে, মোৰ দেউতা, মোৰ মা আৰু মোৰ ভাইটি, আৰু ভাইটি এতিয়া কিন্তু ডাঙৰ হৈ গ'ল, সি আহে হাৰ্দিক কাশ্যপ, কিছুমানে হয়তো চিনি পায়, মোৰ লগৰ কেইজনমানে চিনি পায়। এতিয়া বাৰু মই এলবামটো কিছু ফটো, পুৰণি ফটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইখন ব্লেক এণ্ড হোৱাইট ফটো মোৰ মা আৰু দেউতাৰ, আৰু আমাৰ মা আৰু দেউতাই বিয়া পাতিছিলে 1992ত মোৰ মা দেউতাই বিয়া পাতিছিলে, আৰু এয়া মোৰ মা তেতিয়া বহুত ক্ষীণ আছিলে, আৰু মোৰ মাৰ বয়স তেতিয়া বহুতে কম, বয়সটো নকওঁ বাৰু, ক'লে আপোনালোকে হাঁহি দিব, ইমান কম বয়সতে বিয়া পাতিছিল। আৰু মোৰ দেউতা কিন্তু বহুত হেণ্ডচাম আছিল সেইটো সময়ত। আৰু এইখন ফটো হৈছে মোৰ ভাইটি, সি বহুত গোলোমোলো আছিলে। আৰু এইখন ফটো আপোনালোকে দেখিছেনে, এইখন মা আৰু কি চৰি, এইটো মা আৰু এইটো খুৰীমা, আৰু খুৰীমা কিন্তু আগত বিয়া পাতিছিলে, সেইকাৰণে খুৰীমা ল'ৰা ছোৱালী মানে বা মোতকৈ ডাঙৰ, আৰু এয়া হৈছে মোৰ খুৰীমাৰ ল'ৰাটো মানে ৰণটো, আৰু এয়া কোচত যে আছোঁ সেয়া মই, এইটো মাৰ লগত, সেয়া কোচত মই জুম কৰি দেখাইছোঁ ৰ'ব অকণমান, এয়াটো মই আৰু এয়া মা। ইমান ফটো নাই, এয়া মই মোৰ ভাইটিয়ে যেতিয়া কেমেৰা শিকি আছিলে তেতিয়া মোক প্ৰথম প্ৰথম মানে ফটো শ্বুট কৰাইছিলে এটা ষ্টুডিঅ'ত গৈ পেলাই, তেনেকুৱা ফটো এয়া আছে, এইখন ময়ে ফটো উঠিছিলোঁ বহুত আগৰে একোখন। এইখন ফটো চাই আপোনালোকে প্লিজ নাহাহিব আৰু কোনো ধৰণৰ কমেণ্ট নকৰিব, এইখন ফটোত মোৰ ভাইটি একদম চাপৰ হৈ আছিলে তেতিয়া, কাৰণ মোতকৈ বহুত তিনিবছৰে সৰু, এতিয়া বাৰু একে সমান হৈ গ'লোঁ আৰু, আৰু এইটো মই, আৰু মোৰ জিন্স পেণ্টো চাওকচোন, বাপ ৰে, অমিতাভ বচ্চনৰ টাইপৰ ইমান ডাঙৰ জিন্স পেণ্ট আছিল আৰু সেইটো সময়ত, কি ক'ম, 90s জন্ম যিহেতুকে আমাৰ, আৰু 90s ল'ৰা ছোৱালীখিনিয়ে বুজি পাব আগৰ দিনৰ ফেশ্বন কি আছিলে। আৰু ইয়াৰ কেইখনমান মোৰ ফটো শ্বুটৰ ফটো এনেকৈ থৈ দিছিলোঁ, এইবিলাক আৰু এনেই আৰু বেকাৰ কৰা নিচিনাই হ'ল, বেকাৰ পইচাবিলাকো গ'ল, কি ক'ম আৰু এইবিলাক। এয়া আমি আগতে সমবেত সংগীত গাওঁতে এনেকৈ ছেম কাপোৰ পিন্ধি আমি যেতিয়া বিহুত সমবেত সংগীত গাইছিলোঁ, আৰু স্কুলত হওক বা ক'ৰবাত হওক, এনেকৈ মোৰ পুৰণি ফটো, ইয়াৰে মাজত এইজনী মই আৰু এইজনী চম্পা আছিল নে কি আছিলে, স্বপ্না, স্বপ্না, তাই আৰু মই একেলগে জন্ম আছিলোঁ, এইবিলাক পুৰণি আৰু।
সিহঁতে মোৰ ভাইটি আৰু মই বহুতে ক্ষীণ আছিলোঁ। কি কৰিম, স্মৃতি ৰোমন্থন কৰিবৰ কাৰণে আজি আচলতে এলবামটো ওলাইছিলোঁ। আৰু কেতিয়াবা এইবিলাক চাই ভালো লাগে। আৰু মোৰ ভাইটি যেতিয়া এইখিনি সময়ত কিমান বয়স আছে মই পাহৰিলোঁ, আমাৰ সাতগাঁৱৰ পুলিচ ষ্টেচনৰ ছাৰ এজনে মানে পুলিচ এজনে সাপডাল ধৰি আনিছিলে আৰু সেই সাপডাল সি গলত লৈ পেলাই ফটো উঠিছিল। কিন্তু সি পাৰিছে উঠিব, কিন্তু মই পৰা নাছিলোঁ। মই বহুত ভয় লাগে। এতিয়া মই আপোনালোকক দেখুৱাম এইখন এখন ফটো। আৰু এই ফটোখনত হে কি আছে, গুৱাহাটী কলেজত পঢ়িছিলোঁ মই। আৰু গুৱাহাটী কলেজৰ এখন চুনীখন, আৰু এইটো মই এনেই আৰু আগৰ দিনত জানেই মোবাইল ভাল নাছিলে, সেইকাৰণে ফটোও বেয়া লাগিছিল। বাৰু যি কি নহওক, ক'লা লাগিছিলে কিন্তু ফটোখনত, কাৰণ মোবাইল তেতিয়া মোৰ একেবাৰে ভাল নাছিলে। আৰু এতিয়াৰ নিচিনা যদি ভাল মোবাইল থাকিলেহেঁতেন তেতিয়াহ'লে চাগে ব্ৰাইটনেছ কৰি পেলাই বগা কৰি ল'লোহেঁতেন, কিন্তু আগতকৈ এতিয়া বগা হৈছোঁ। আৰু এইখন ফটো সাৱধান ইণ্ডিয়া, একদম মানে সাৱধান বিশ্ৰাম টাইপৰ ফটো উঠিছিলোঁ। উফ, ইমান চিধাকৈ আৰু মানুহ ফটো উঠেনে, কি ক'ব। আৰু এইখন মেমৰি মোৰ বহুত ভাল লাগে। এখন আমাৰ কলেজৰে ছাৰ এখনৰ গাড়ী আছিলে, তাতে পৰা পষ্ট দি পেলাই ফটো উঠিছিলোঁ গুৱাহাটী কলেজত পঢ়ি থাকোঁতে। আৰু এইটো হ'ল আমাৰ এখন ফেমিলি এলবাম, ফেমিলি ফটো, মোৰ মা দেউতা মই আৰু ভাইটি। এতিয়া যথেষ্টখিনি আমি সকলো সলনি হৈছোঁ, মানুহ টাইম গৈ থকা মানে মানুহ সলনি হয়, চব কিছু সলনি হয়। এনেকৈ সৰু এখন এলবাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজি। আমাৰ খুৰাৰে ল'ৰা এই দুটা, নয়ন আৰু ৰণটো, আৰু এইটো মোৰ মাজৰটো মোৰ ভাইটি। তেনেকেই আপোনালোকৰ লগত এইখিনিয়ে শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগিছে কমেণ্ট কৰিব। আৰু মই সৰুতে ক'ত পঢ়িছিলোঁ আৰু কোনখন স্কুলত পঢ়িছোঁ সেইবোৰ যদি আপোনালোকৰ জানিব মন আছে তেতিয়াহ'লে কমেণ্ট কৰি ক'ব। আৰু এটা ভিডিঅ'তে ইমানখিনি ক'ব নোৱাৰোঁ, আৰু বহুত দীঘলীয়া হৈ যাব মানে ভিডিঅ'টো, আৰু দীঘলীয়া হৈ গ'লে মই জানো আপোনালোকে স্কিপ কৰি দিব, সেইকাৰণে ইমান দীঘলীয়া ভিডিঅ' নকৰোঁ। আৰু মই ইউটিউবত বহুতে নতুন, গতিকে আপোনালোকে আঁকোৱালি ল'ব। আৰু ট্ৰাই কৰি গৈছোঁ ভিডিঅ'জবিলাক ভালদৰে বনাবৰ কাৰণে। যদিহে ভাল লাগে আপোনালোকৰ তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু যদি যিসকল নতুন লোক আছে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰি উঠি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'বিলাক আহিলে আপোনালোকে গম পাই যায়। গতিকে এইটো ভিডিঅ'ৰ পৰা বিদায় ল'ব লাগিব আৰু বেছি দীঘলীয়া নকৰোঁ। তেতিয়াহ'লে আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। আজিলৈ বাই বাই।